বন্ধু অকল সাইমন ধারাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খনত আমি দেখিবলৈ পাওঁ যে অনিৰুদ্ধ হৃদয়ৰ পৰা আৰিক যে ট্ৰেইনৰ পৰা চুৰি কৰি অনা হৈছিল এই কথাটো গম পায়, আৰু এই কথাটো গম পোৱাৰ পাছত অনিৰুদ্ধই থানালৈ যাব খোজে যদিও ভৈৰৱ থানাৰ পৰা পলোৱা কথাটো শুনি অনিৰুদ্ধ থানালৈ নাযায়, আৰু অনিৰুদ্ধই গৈ কিনে মাকক সকলোবোৰ কথা সঁচাকৈ কৈ দিয়ে। আৰু কথাবোৰ গম পোৱাৰ পাছত মাকে অনিৰুদ্ধক আৰিক উভতাই দিবলৈ কয়। সেইবাবে সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম অনিৰুদ্ধই আৰাধ্যাক আহিৰ বিষয়ে ক'ব। এতিয়া বাৰু আহিৰ বিষয়ে কথাবোৰ গম পোৱাৰ পাছত আৰাধ্যাই বাৰু কি কৰিব জানিবলৈ পাব আপোনালোকে সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। এইফালে আমি দেখিবলৈ পাওঁ যে জিতে কোম্পানীৰ টকাখিনি নিজৰ বুলি কয় আৰু ৰিমলিক টকাখিনিৰ লগত ঘৰৰ পৰা ওলাই যোৱাৰ কথা কয়। সেইবাবে সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম ৰিমলি আৰু জিত ঘৰৰ পৰা ওলাই যোৱাৰ চেষ্টা কৰিব। এতিয়া বাৰু ৰিমলি আৰু জিত সফল হ'ব নেকি বাৰু? সঁচাকৈ সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।